জানে যে আমার সরকারে এইবেলি প্রায় টোটাল 3,78,000 কোটি টাকা অনুদান ছাত্র ছাত্রীক ক্লাস এইটর ছাত্র ছাত্রীক আমি বাইসাইকেল দিয়ার ব্যবস্থা করেছো, বাইসাইকেল থাকার কারণে বহু দূরের ছাত্র ছাত্রীর অসুবিধা হয়, কেতিয়াবা স্কুলত পাবর কারণে অসুবিধা হয়, অন্তত সেই কথাটো লক্ষ্য রাখি ছাত্র ছাত্রী সকলের যাতে শিক্ষার ক্ষেত্রে আগ্রহ বৃদ্ধি হয়, বিভিন্ন ইন্টারভিউ ঠাইর পৰা আহি সময়মতে স্কুলত উপস্থিত হব পারে, এই কথাবিলাকৰ লক্ষ্য রাখি ক্লাস নাইনের ছাত্র ছাত্রীক 3,78,000 ছাত্র ছাত্রীক একেলগে এই বছর সাইকেল দিয়ার সিদ্ধান্ত লওয়া হয়েছে। তার লগে আপনাদের জানে যে আমার সরকারে বিশেষভাবে ছয় জনগোষ্ঠীর কারণে কিছু সংরক্ষণ ব্যবস্থা আমার বিভিন্ন ইনস্টিটিউট বা এডুকেশনাল ইনস্টিটিউটত আনিব বিচাৰিছিল। আজি কেবাটাও বিভাগের এই ইয়ার ক্ষেত্রে অনুমোদন হয়েছে, বিশেষক এগ্রিকালচার ডিপার্টমেন্ট আমার কৃষি বিভাগের যে এগ্রিকালচার ইউনিভার্সিটির সিট আছে এই সিটের ক্ষেত্রে কিছু সংরক্ষণ আমার এই ছয়টা জনগোষ্ঠী মুখ্যত মৰাণ, মটক, টাই আহোম, চুতীয়া, কোচ রাজবংশী আর চাহ জনগোষ্ঠী, এই ছয়টা জনগোষ্ঠীর কারণে কিছু আসনের সংরক্ষণ কৃষি বিভাগের ইনস্টিটিউট বা এগ্রিকালচার ইউনিভার্সিটি করা হয়েছে। তার এনেকা ধরনের সংখ্যাটি হব যে চাহ জনগোষ্ঠীর বাবে 8 আসন, মৰাণ জনগোষ্ঠীর বাবে 3 আসন, মটক জনগোষ্ঠীর বাবে 3 আসন, কোচ রাজবংশী জনগোষ্ঠীর বাবে 6 আসন, টাই আহোম জনগোষ্ঠীর বাবে 4 আসন আর চুতীয়া জনগোষ্ঠীর বাবে 4 আসন। কৃষি বিশ্ববিদ্যালয়ত এই ধরনের আসনের সংরক্ষণের ব্যবস্থা করা হয়েছে, যিখিনি OBC আর MOBC 27% সিট বা 27% সিট অন্যান্য পিছপরা শ্রেণী বা অতি অন্যান্য পিছপরা শ্রেণীর কারণে সংরক্ষণ থাকে, এই আসনের সংরক্ষণের ভিতরতো আমার এই ছয়টা জনগোষ্ঠীর কারণে বিশেষভাবে সংরক্ষণের ব্যবস্থা করা হয়েছে। তাত চাহ জনগোষ্ঠীর বাবে 8 আসন, মৰাণ জনগোষ্ঠীর বাবে 3 আসন, মটক জনগোষ্ঠীর বাবে 3 আসন, কোচ রাজবংশী জনগোষ্ঠীর বাবে 6 আসন, টাই আহোম জনগোষ্ঠীর বাবে 4 আসন, চুতীয়া জনগোষ্ঠীর বাবে 4 আসন। এই ধরনের এগ্রিকালচার বিভাগত কৃষি বিভাগত এই ধরনের সংরক্ষণের কথা চিন্তা করা হয়েছে। ঠিক তেনেদরে আমার স্বাস্থ্য বিভাগেও আমার BSC নার্সিং এন্ড ANM GNMর ক্ষেত্রতো সেই একই ধরনের এক সংরক্ষণ ব্যবস্থার কথা চিন্তা করা হয়েছে, আর তাতো BSC নার্সিং স্কুলবিলাকত আমি BSC নার্সিং স্কুলত টাই আহোমের কারণে 1, চুতীয়ার বাবে 1, মৰাণ জনগোষ্ঠীর বাবে 1, মটক জনগোষ্ঠীর বাবে 1, কোচ রাজবংশী জনগোষ্ঠীর বাবে 1 আর চাহ জনগোষ্ঠীর বাবে 2। BSC নার্সিংয়ের ক্ষেত্রতো এনে ধরনের সংরক্ষণ করা হয়েছে। ঠিক তেনেদরে ANM ট্রেনিং স্কুলবিলাকত আহোম জনগোষ্ঠীর বাবে 3, চুতীয়া জনগোষ্ঠীর বাবে 3, মৰাণ জনগোষ্ঠীর বাবে 2, মটক জনগোষ্ঠীর বাবে 2, কোচ রাজবংশী জনগোষ্ঠীর বাবে 4 আর চাহ জনগোষ্ঠীর বাবে 6 আসন ANM ট্রেনিং স্কুলবিলাকত এই ধরনের একটা সংরক্ষণের ব্যবস্থা করা হয়েছে। আর ঠিক তেনেদরে GNM ট্রেনিং স্কুলের কারণে, GNM ট্রেনিং স্কুল সমূহের কারণে টাই আহোম জনগোষ্ঠীর কারণে 11 আসন, চুতীয়া জনগোষ্ঠীর কারণে 11 আসন, মৰাণ জনগোষ্ঠীর বাবে 10 আসন, মটক জনগোষ্ঠীর বাবে 10 আসন, কোচ রাজবংশী জনগোষ্ঠীর বাবে 14 আসন আর চাহ জনগোষ্ঠীর বাবে 20 আসন। এই ধরনের আজি শিক্ষা বিভাগ আর স্বাস্থ্য বিভাগ, এগ্রিকালচার বিভাগ আর স্বাস্থ্য বিভাগে এগ্রিকালচার ইউনিভার্সিটি আর BSC নার্সিং ANM GNM এইখিনিত
এই ছয়টা জনগোষ্ঠীৰ বাবে বিশেষভাৱে সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে। তাৰ লগে লগে আপোনালোকে জানে যে আমি আমাৰ চৰকাৰে NFSA বা নেশ্যনেল ফুড ছিকিউৰিটি এক্ট ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনত যিসকল লোকক আমি বিনামূলীয়া চাউল দি আছিলোঁ এই বিনামূলীয়া চাউলৰ ক্ষেত্ৰত এই আমাৰ ইনকাম ক্ৰাইটেৰিয়াটো আছিল 2.5 লাখ টকা মানে 2.5 লাখ টকাৰ তলৰ ইনকামৰ লোকসকলে এই ক্ৰাইটেৰিয়াৰ ভিতৰত আছিল তাক আমি আগতেও কেবিনেটৰ সিদ্ধান্তত মতে আজি তাক অনুমোদন জনোৱা হৈছে 4 লাখ টকালৈকে বঢ়োৱা হৈছে য'ত ইনকাম ক্ৰাইটেৰিয়াটো তেওঁলোকে 2.5 লাখ টকাৰ পৰা 4 লাখ টকা যাৰ ইনকাম হয় তেওঁলোকেও পাব আৰু যাৰ ফলত প্ৰায় 40 লাখ নতুন বেনিফিচাৰীয়ে এই ধৰণৰ সুবিধা পোৱাৰ সক্ষম হ'ব মানে NFSA কাৰ্ডত ইনক্লুড হোৱাৰ সুবিধা পাব আগতে 2.5 লাখ টকা থকাৰ কাৰণে বহুত লোকে ইয়াত ইনক্লুড হ'ব পৰা নাছিলে আৰু এইবাৰ যিহেতু এই NFSA কাৰ্ড থকা প্ৰতিগৰাকী হিতাধিকাৰী বছৰেকত 5 লাখ টকালৈকে বিনামূলীয়া চিকিৎসা সাহাৰ্য প্ৰধানমন্ত্ৰীৰ জন আৰোগ্য যোজনা আৰু মুখ্যমন্ত্ৰীৰ জন আৰোগ্য যোজনাৰ যিটো আমি সুবিধা আয়ুষ্মান ভাৰত বুলি কওঁ বা আয়ুষ্মান অসম এই আয়ুষ্মান ভাৰত বা আয়ুষ্মান অসমৰ মাজেৰে আমি প্ৰত্যেকগৰাকী ৰেচন কাৰ্ড হোল্ডাৰকে আমি ইয়াত ইনক্লুড কৰিছোঁ গতিকে প্ৰতিগৰাকী ৰেচন কাৰ্ড থকা মানুহে ইয়াত যিহেতু ইনক্লুড হ'ব বা এই ট্ৰিটমেণ্টৰ সুবিধা পাব গতিকে আমি ইয়াৰ ইনকাম ক্ৰাইটেৰিয়াটো বঢ়াই দিয়াৰ লগে লগে প্ৰায় 40 লাখ নতুন বেনিফিচাৰীয়ে ইয়াৰ এই সুবিধাটো পোৱাৰ সক্ষম হ'ব বিনামূলীয়া চাউলৰ লগে লগে এই বিনামূলীয়া চিকিৎসাৰ সুবিধাটো পাব এই ইনকাম ক্ৰাইটেৰিয়াটো বঢ়াই দিয়াৰ লগে লগে মই আমাৰ চৰকাৰে আজি সেইকাৰণে এই ধৰণৰ 2.5 লাখ টকাৰ পৰা 4 লাখ টকালৈকে ইনকাম বঢ়োৱাৰ যিটো ইনকামৰ ক্ৰাইটেৰিয়াটো বঢ়োৱাৰ সিদ্ধান্ত গ্ৰহণ কৰে আপোনালোকে জানে যে আমাৰ সকলো স্কুলতে স্কুল মেনেজমেণ্ট কমিটি থাকে এই স্কুল মেনেজমেণ্ট কমিটিৰ ক্ষেত্ৰত আজি কেবিনেটে এটা ৰুল এমেণ্ডমেণ্ট কৰিছে যে আমাৰ যিটো ষ্টেট স্কুল মেনেজমেণ্ট কমিটি এই স্কুল মেনেজমেণ্ট কমিটিত কেইটামান নতুন সংশোধনী কৰিছে মেইনলি এজন ইলেক্টেড মেম্বাৰ পঞ্চায়তৰ ইনষ্টিটিউচন বা PRI বুলি আমি যাক কওঁ গ্ৰাম্যাঞ্চলত বিভিন্ন ধৰণৰ আমাৰ APG, PG, ZPC এই ধৰণৰ যিখিনি আমাৰ ইলেক্টেড মানুহ থাকে ইলেক্টেড মেম্বাৰ এজন তাত স্কুল মেনেজমেণ্ট কমিটিবিলাকত থাকিব আৰু এজন শিক্ষক সেই স্কুলখনৰ পৰা এজন শিক্ষক স্কুল মেনেজমেণ্ট কমিটিত থাকিব আৰু দুজনকৈ প্ৰাক্তন ছাত্ৰ বা ছাত্ৰী প্ৰাক্তন এলুমনি তাত থাকিব গতিকে এই ধৰণৰ আজি SMC ষ্ট্ৰাকচাৰৰ এটা গাইডলাইন বা ৰুল এটা আমাৰ কেবিনেটে এপ্ৰুভ কৰিছে যাৰ ফলত বিভিন্ন ঠাইত এই SMCবিলাক সঠিকভাৱে বা এই নথকাৰ কাৰণে আমাৰ স্কুল ইউনিফৰ্ম বা বিভিন্ন ক্ষেত্ৰত অলপ অসুবিধা হৈ আছিল এইখিনি হোৱাৰ লগে লগে প্ৰপাৰ স্কুল ইউনিফৰ্ম পোৱাৰ ক্ষেত্ৰত বা গোটেই স্কুলখনৰ সকলো দিশ চোৱাৰ ক্ষেত্ৰত এই SMCবিলাকে যথেষ্ট গুৰুত্ব সহকাৰে ভূমিকা ল'ব লাগে ড্ৰপ আউট ষ্টুডেণ্ট যাতে নহয় সেইবিলাকত ভূমিকা ল'ব লাগে আৰু স্কুল মেনেজমেণ্ট কমিটিবিলাক শক্তিশালী কৰিবৰ কাৰণে এই ধৰণৰ এটা সিদ্ধান্ত আজি কেবিনেটে এই ৰুল এমেণ্ডমেণ্টৰ জৰিয়তে বা ৰুল সংশোধনীৰ জৰিয়তে লোৱা হৈছে আপোনালোকে জানে যে আমাৰ অসম চৰকাৰে চাহ জনগোষ্ঠীয় অঞ্চলসমূহত টি গাৰ্ডেন এৰিয়াত যথেষ্ট স্কুল নতুনকৈ স্থাপন কৰিছে বহু স্কুল আগৰ স্কুলবিলাকতো প্ৰভিঞ্চিয়েলাইজ হৈছে এতিয়া নতুনকৈ বহুকেইখন মডেল স্কুলত স্থাপন কৰিছে এই স্কুলসমূহৰ শিক্ষাগত মানদণ্ড বা তাত থকা টিচাৰৰ সা সুবিধাসমূহ বঢ়াবৰ কাৰণে এটা সিদ্ধান্ত লোৱা হৈছে যাতে প্ৰায় 11 চাহ বাগানৰ টিচাৰ যি বেলেগ বেলেগ স্কুলত আছিল তেওঁলোকক চাহ বাগানৰ স্কুলসমূহত চাহ বাগান এলেকাৰ স্কুলসমূহলৈ ট্ৰেন্সফাৰ কৰাৰ কাৰণে তেওঁলোকক তালৈকে দিয়াৰ কাৰণে আজিৰ কেবিনেটে এপ্ৰুভ কৰিছে যে সেই 11 টিচাৰক যাতে আমি চাহ বাগানৰ স্কুলবিলাকতে দিব পাৰোঁ চাহ বাগানৰ জনগোষ্ঠীয় লোকসকলক যাতে সেই স্কুলসমূহৰ পাৰদৰ্শিতা বৃদ্ধি হয় ড্ৰপ আউট ৰেট কমি যায় গোটেই স্কুলসমূহ সুন্দৰভাৱে চলে টিচাৰৰ উপস্থিতি সকলো সময়তে থাকে এই ধৰণৰ কথাটো চিন্তা কৰি প্ৰায় 11 শিক্ষকক সেই ধৰণৰ চাহ জনগোষ্ঠীয় বা টি গাৰ্ডেন এৰিয়াৰ স্কুলসমূহলৈকে নিযুক্তি দিয়াৰ কথা
চিন্তা কৰা হৈছে। আজিৰ মুখ্য সিদ্ধান্ত এইখিনি আছিল, তাৰ লগে লগে আমাৰ উদ্যোগ বিভাগৰ এটা অত্যন্ত গুৰুত্বপূৰ্ণ সিদ্ধান্ত আছিল। মোৰ সতীৰ্থমন্ত্ৰী বিমলে এতিয়া আপোনালোকক সুন্দৰভাৱে উদ্যোগ বিভাগৰ যি সিদ্ধান্ত আছিল আপোনালোকক জনাব। চাইকেলটো ক্লাছ নাইনৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে, 378,000 ছাত্ৰ ছাত্ৰীৰ কাৰণে প্ৰায় 168 কোটি টকা অনুমোদন দিয়া হৈছে, যাতে ক্লাছ নাইন টেনৰ ল'ৰা ছোৱালীসমূহক আমি চাইকেল দিব পাৰোঁ। নাইনৰ ছাত্ৰ ছাত্ৰী সাংবাদিক বন্ধুসকল, আজি আমাৰ কেবিনেটে এটা অতি গুৰুত্বপূৰ্ণ সিদ্ধান্ত উদ্যোগ ক্ষেত্ৰৰ কাৰণে গ্ৰহণ কৰিলে। সেইটো হ'ল এম এছ এম ই ছেক্টৰত মাইক্ৰ' স্মল এণ্ড মেডিয়াম যিসকল এণ্টাৰপ্ৰাইজ আছে, যিবিলাক এণ্টাৰপ্ৰাইজ আছে এণ্টাৰপ্ৰেনিয়ৰ, তেখেতসকলৰ সুবিধা হোৱাকৈ এটা উদ্যোগ খুলিবৰ কাৰণে বিভিন্ন ধৰণৰ আগতীয়া অনুমতি পত্ৰ লগা হৈছিল। যিসমূহ অনুমতি পত্ৰ পোৱাৰ ক্ষেত্ৰত বহুত সময়ৰ দৰকাৰ হৈছিল, আৰু যাৰ বাবে এম এছ এম ই ছেক্টৰত এজন উদ্যোগীয়ে এটা উদ্যোগ খুলিবৰ কাৰণে চিন্তা কৰাৰ পৰা উদ্যোগ খোলালৈকে প্ৰায় 1-1.5 বছৰ সময় তেওঁ অপেক্ষা কৰিব লগা হৈছিল। এতিয়া আজিৰ কেবিনেটে সকলোবিলাক আগতীয়া অনুমতি পত্ৰ, কেৱল ফায়াৰ আৰু পাৱাৰ এই দুখন অনুমতি পত্ৰৰ বাহিৰে আগতে প্ৰয়োজন হোৱা কোনো অনুমতি পত্ৰৰ প্ৰয়োজন নোহোৱাকৈয়ে এতিয়া এটা উদ্যোগ খুলিব পৰাকৈ সিদ্ধান্ত গ্ৰহণ কৰিলে। 3 বছৰলৈকে তেখেতে সেই 3 বছৰৰ ভিতৰত সেই অনুমতি পত্ৰসমূহ যেতিয়াই পাৰে তেওঁলোকে যোগাৰ কৰি ল'ব পাৰিব। কিন্তু এতিয়া আৰু আগতীয়া কোনো অনুমতি পত্ৰৰ প্ৰয়োজন নাই, একচেপ্ট পাৱাৰ আৰু ফায়াৰ। আগতে পলিউশ্যন চাৰ্টিফিকেট লাগিছিলে, লেবাৰ লাইচেঞ্চ লাগিছিলে, ট্ৰেড লাইচেঞ্চ লাগিছিলে, জি এছ টি ক্লিয়াৰেন্স চাৰ্টিফিকেট লাগিছিলে, এই গোটেইখিনি বিচাৰোঁতে বহুত সময় দৰকাৰ আছিল। গতিকে এতিয়া আজিৰ কেবিনেটে এই সকলোবিলাক বাধা নাইকিয়া কৰি এম এছ এম ই ছেক্টৰত মাইক্ৰ' স্মল আৰু মিডিয়াম ছেক্টৰৰ কাৰণে এটা ডাঙৰ সকাহ প্ৰদান কৰিলে, যাৰ জৰিয়তে আগন্তুক দিনত অসমত এই ছেক্টৰসমূহত যিসকল উদ্যোগীয়ে উদ্যোগ প্ৰতিষ্ঠা কৰিব বিচাৰে তেওঁলোকৰ কাৰণে বহুত এটা ডাঙৰ লাভ হ'ব। কাৰণ এম এছ এম ই ছেক্টৰত মাইক্ৰ' ইণ্ডাষ্ট্ৰি যাক কওঁ, ইনভেষ্টমেণ্ট 1 কোটি টকা হ'ব লাগে আৰু বছৰেকত টাৰ্ণ অভাৰ হ'ব লাগে 5 কোটি টকা। ঠিক তেনেধৰণে স্মল যি ইণ্ডাষ্ট্ৰি, ইনভেষ্টমেণ্ট হ'ব লাগে 10 কোটি টকা আৰু বছৰেকত টাৰ্ণ অভাৰ হ'ব লাগে 50 কোটি টকা। আৰু মিডিয়াম ছেক্টৰ যি ইণ্ডাষ্ট্ৰি, ইনভেষ্টমেণ্ট হ'ব লাগে 50 কোটি টকা আৰু বছৰেকত টাৰ্ণ অভাৰ হ'ব লাগে 250 কোটি টকা। গতিকে এই ছেক্টৰকেইটাৰ কাৰণে আজিৰ কেবিনেটে কোনো ধৰণৰ আগতীয়া অনুমতি আৰু অনুজ্ঞাপত্ৰ নোহোৱাকৈ 3 বছৰলৈকে এই ইণ্ডাষ্ট্ৰিটো ৰান কৰিবৰ কাৰণে এই অনুমতি প্ৰদান কৰে। অকল ফায়াৰ আৰু পাৱাৰ এই দুটাৰ বাহিৰে কোনো অনুমতি পত্ৰ প্ৰয়োজন নাই। 3 বছৰলৈকেতো কোনো সমস্যাই নহয়, তেওঁ আজি ভাবিলে সেই দুটা অনুমতি লৈয়ে, সেই এন অ' চি দুখন লৈয়ে আমাৰ নডেল এজেঞ্চি, ইণ্ডাষ্ট্ৰি ডিপাৰ্টমেণ্টৰ নডেল এজেঞ্চিত এখন আণ্ডাৰটেকিং দিয়ে যিকোনো ইণ্ডাষ্ট্ৰি এতিয়া এম এছ এম ই ছেক্টৰত আৰম্ভ কৰিব পাৰিব।